Tinsukia Panitulat Utopta Poristit Kobor, Panitula Arukisoket Utopta Poristiti, Kotonastolet Aruke, Hunolo Gulisalona Kore, Homantrol Habe Latisalona Kore, Protibat Karik Sotrovango Diabole Aruke, Hunolo Gulisalai, Panitula Sabagisar Hohopori Salokor Bahogriot, Surikar Johongotito Husil, Panitula Arukisoket Gusor Disil Hohopori Saloke, Aruke Gusor Pisote, Aruke Atokorisil, Mohila Hoho Paz Zonok, Atokor Pisote, Tanar Honmuhot, Protibat Kurisil, Hoho Stromike. Tinsukiar Panitular Kobor, Jot Utopta Poristiti as a Sustihoi, Panitula, Arukisoki, Utopta Poristiti, Kotonastolet, Aruke, Hunolo, Gulisalabu by Tehoi, Ekan Kolukorpot, Latisalona Kore, Panitula Savagisar, Hohoporisoko, Bahagrihot, Surika Johongotito Husil, Pasot, Gusordisil, Hohoporisoka, Arukisokit, He Gusor Pisote, Arukato Kurisil, Mohila Hoho Pasono, Atokura Pisote, and at Honorek, Hongkor Poristiti, Utpopo. You call it to Durgotna, Hongotri Toyase, Tehaduko, Octi Sigre, Correcto Kuribolage, Buliami of Homsa Jonajati Satrohanta or Kopra, Davijonaisu, Tesaja Tokasile Kosile, Tar Pasot, Hunor, Dulaktokas Levuli of Jukis. So he to Ketrote Aji, a Polistiti. উপতপ্ত হৈছে কিবাটা ভাই লাগে মানুটো কেনি দিব লাগে মই না জানো এবোৰ বগালো সাব যদি মেন সাগৰ বস্তু হেৰাইছে তেতিয়া মেন সাবে কেলে নাহিলে যেতিয়া পুলিছ থানাত যেতিয়া হি আইবিনে এন্ট্রি দিব পাৰিলে তেতিয়া এতিয়া তাক ৰিহাই কৰিব আমি ঠিক কেলে নাহিলে ওকে মই মানুটো লাগে কিন্তু মা পিট কৈছিনি আপোনাক মই তাই কৰা মই মানুটো কৰিলে কিন্তু মই এটো ভাল পোৱা নাই আৰু কানিকাদি এগৰাকী মহিলাই ভাই সৌদিলে লগতে বহুকিটা দল সংগঠনেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুঠতে সানসলৰ সৃষ্টি হৈছে এই ঘটনা কেন্দ্ৰ কৰি হহ পৰিচালকৰ বাহকৃহত এটা চুৰি কাৰ্য আৰু তাৰ পাছতে পাঁচজন লোকক আটক সেই ঘটনাৰ ঠিক পাছতে এনে ধৰণৰ এক অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হল পানীতুলা আৰক্ষী চকীত পানীতুলাত এই ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছত দৃশ্য দেখুৱাইছে দিনৰ ভাগত আজি কেনে এক পৰিস্থিতিৰ তাত উদ্ভৱ হৈছে হাহাকাৰ লগাইছিল সকলোৱে ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এই মুহূৰ্ততো কিন্তু সেপা উত্তেজনা অব্যাহত আছে আমাৰ সাংবাদিক উপাসনা লাইভত আছে উপাসনা এই মুহূৰ্তৰ খবৰ কি তাত পৰিস্থিতি কেনেকুৱা হয় প্ৰাঞ্জল যেতু গধুলি 6 বজাৰ এক ঘটনাই আসলে তিনিসুকিয়াত উত্তপ্ত পৰিস্থিতি কৰি তুলিছিলে তিনিসুকিয়াৰ পানী টলা প্ৰাঞ্জল এই মুহূৰ্ত যেতু সিচুয়েশ্বন কন্ট্ৰললৈ আহিছিলে পটো ডিক যেতু তিনিসুকিয়া আৰক্ষীয়ে স্বাচিতা কৰিছে আৰু ইতিমধ্যে যেতু তিনিসুকিয়া আৰক্ষী অধিকক অভিজিৎ গৰব দিলীপে ইতিমধ্যে জনায়েছে যে এতিয়া বৰ্তমান তাত যে সিচুয়েশ্বন সম্পূৰ্ণৰূপে কন্ট্ৰলত আহিছে কিন্তু প্ৰাঞ্জল যেতু যোৱা কালি আসলে পানী টলা টি ষ্টেট মেনেজাৰৰ ঘৰ আসলে চুৰিকাণ্ড সংঘটিত হৈছিল তাৰ পিছত তদন্তৰ পিছত দেখা কিছে তেওঁলোকৰ ঘৰত আসলে জি কাম কৰা লোক নিয়োজিত কৰা আছে হেহত খন্দেহত আসলে তিনিচুকি আৰক্ষী তাত তেওঁলোকক তাৰ পৰা আসলে ঘৰৰ পৰা খন্দেহৰ অৱতত উঠাই লৈ গৈছিল আৰু তাৰ পিছত দেখা গৈছে যেহেতু সাহাবাগিসা অঞ্চল বাগিসার যিসকল লোক সকলে আসলে প্ৰতিবাদ কৰিছে আজিৰ ভাগত আসলে যিহেতু তেওঁলোকক এই দিয়া হোৱা নাই কিন্তু হয়তো কিছু সন্ধান পাব পাৰে আৰক্ষী তেনে ধৰণে কোনো কথা এতিয়া বৰ্তমান আৰক্ষী স্পষ্ট কৰি জনোৱা নাই আসলে আমাক কিন্তু এটা কথা কৈছে যে তেওঁলোকক আসলে উঠোৱাৰ বাবে এই ঘটনাৰ পৰিস্থিতি সৃষ্টি হয় আৰু তাত যেটো আজিৰ ভাগত আসলে ৰোড ব্লক কৰিব চেষ্টা কৰিছিল যিখিনি আসলে সাহাবাগিসা যি কৰ্মচাৰীসকল আছে তেওঁলোকে ৰাজপথত উঠি আহে আৰু তাৰ পিছত যেটো গধূলি 6 বজাত ইতিমধ্যে ৰোড ব্লক কৰে আৰু তেওঁলোকে যেহেতু খিলগুটিও নিক্ষেপ কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে তাৰ পিছত তিনিচুকীয়া আৰক্ষীয়ে সিচুৱেশ্যন কণ্ট্ৰল কৰিব বাবে যেটো তেওঁলোকক ৰোড ব্লক কৰিব দিয়া হোৱা নাছিলে সেইখিনি সময়ত আৰু তাৰ বাবে যিটো শূন্যলৈ ইতিমধ্যে ৰাবাৰ গুলি চালনা কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছিলে কিন্তু এই মুহূৰ্তত যিটো পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিছিলে প্ৰাঞ্জল আৰু সমগ্ৰ যি ঘটনা তদন্ত চলি আছে যিহেতু এজন সাহাবাগিসা যিটো পানীতলা টিষ্টেটৰ মেনেজাৰ ঘৰ আছিলে চুৰিকাণ্ড সংঘটিত হৈছিলে আৰু তাৰ পিছত যিটো তদন্তত ইতিমধ্যে আৰক্ষীৰ আওতালৈ কেইবাজনো লোকক ইতিমধ্যে অনা হৈছে কিন্তু আচলতে কি হয়তো অহাকাইলৈ স্পষ্ট হ'ব আচলতে কোন তাত জড়িত হৈ আছে কিন্তু যিহেতু যিসকলৰ ঘৰৰ কাম কৰা লোক আচলতে কৰ্মচাৰী আছিলে তেওঁলোককহে উঠাইছিলে যিহেতু তেওঁলোকৰ কিছু সন্দেহ পাইছিলে ইতিমধ্যে আৰক্ষীয়ে এটা কথা জানিবলৈ দিছে কিন্তু এটা ভাল খবৰ এই মুহূৰ্তত চিটুৱেশ্যন কণ্ট্ৰল যিটো আহিছে কিন্তু গধূলি ভাগত
আসলে রোড ব্লক করব যত্ন করেছিল আর কৈছিলে যে আসলে ভাষ্য চাহ বাগিচার যে লোক আছে যে কোনোপধ্যেই আসলে এই চুরিকাণ্ডর সঙ্গে এই কর্মচারী সকল জড়িত হব নয় আর পরিয়াল লোকসলের চাহ বাগিচা অঞ্চলের যখন লোক আসলে সকলে একলগে আসলে প্রতিবাদ করেছে প্রতিবাদকারী একটা কথা কৈছে যে আমার যেহেতু যে লোক আরক্ষী আসলে উঠাইছে যিকজন লোক কোনোপধ্যেই চুরিকাণ্ডর জড়িত নহয় কিন্তু আসলে তদন্তর পিছত আরক্ষী মুখ খুললে আসলে সমগ্র ঘটনা স্পষ্ট হব আসলে জল জল পটককে উলাই আসবে প্রাঞ্জল যে কোন আসলে এই চুরিকাণ্ডর জড়িত যেহেতু পানিজনা টি স্টেটর ম্যানেজারগী নিজে আসলে পুলিশের ওর যেহেতু এজাহার এখন দাখিল করেছিল এই ঘটনা সংক্রান্ত যে চুরিকাণ্ড সংক্রান্ত যে কেন ধরনের চুরিকাণ্ড হয়েছিল কি কি লৈছিল আর এজাহারের ভিত্তিত আসলে আরক্ষী এই সমগ্র ঘটনা তদন্ত করে আসলে এই কেজন লোক উঠাইছিল বলে জানি গেছিল প্রাঞ্জল ধন্যবাদ উপাসনা এবার মহানগরীত ভূমি বিবাদক উত্তেজনা শ্রীমন্তপুর হর্স রেস পথত দুই পক্ষের মাজত উত্তপ্ত পরিস্থিতি পথ নির্মাণের আবেদন করেছিল স্থানীয় লোকে পথের মাপ লোবল মন্ডল লাটমন্ডল আর সরকারি বিষয়া হায়দ্রাবাদের এজন লোকে নির্মাণ হবলগিয়া পথর ভূমি নিজের বলে দাবি করেছে নাইফ আলী উরফে মুস্তাফা আলী নামের লোকজনে দাবি উত্থাপন করেছিল লোকজনের দাবি স্থানীয় লোকে মানি লোক বিচরা নাছিল দুই পক্ষের হতাহতিতেই উন্নয়ন কমিটির বিষয়ার দুজন স্থানীয় লোক আহত হয় ভঙাগড় থানাত দুই পক্ষের তরফের এজাহার দাখিল করা হয়েছে নাইফর শহুরেক হায়দর আলী বৃহৎ এলাকার ভূমির গড়ী ওয়াকফর ভূমি নিজের বলে দীর্ঘদিনে দাবি করে আছে নাইফ আলিয়ে নাইফ আলীর দেহরক্ষীয় পিস্তল দেখায় ভাবুকি দেওয়ার অভিযোগ উত্থাপন করেছে স্থানীয় লোকসকলে আর এই ঘটনাক কেন্দ্র করে গুয়াহী মহানগরীর শ্রীমন্তপুর হর্স রেস পথত দুই পক্ষের মাজত উত্তপ্ত পরিস্থিতির সৃষ্টি হয় পথ নির্মাণের আবেদন করেছিল স্থানীয় লোকে কিন্তু সেই আবেদনের পাছত এজন ব্যক্তির কিছু কর্মকাণ্ডই স্থানীয় লোকসল এটা বিপাঙত পেলাইছে ঘুষখোর অভিযন্তা জয়ন্ত গোস্বামীর বাসগৃহের অবশেষত জব্দ হল 80 লক্ষাধিক টাকা দুর্নীতি নিবারক শাখায় জব্দ করেছে এই বৃহৎ পরিমাণের ধন গুয়াহাটির হেঙ্গেরাবাড়ির বাসগৃহত এই অভিযান চলোৱা হয় গুয়াহাটির রাজপথত উৎকোচ লৈ গ্রেপ্তার হয়েছিল লক্ষিমপুরের জনস্বাস্থ্য কারিকরী বিভাগের এগারী কার্যবাহী অভিযন্তা বিল আদায়ের নামত রাজপথতে 20,000 টাকা উৎকোচ লোতেই হাতেলোতে গ্রেপ্তার হয়েছিল লক্ষিমপুরের কার্যবাহী অভিযন্তা জয়ন্ত গোস্বামী উৎকোচ লোতেই গ্রেপ্তার হল এগারী আর লক্ষিমপুরের PHCর কার্যবাহী অভিযন্তা হিসাবে কর্মরত দুর্নীতি নিবারক শাখায় গ্রেপ্তার করে জয়ন্ত গোস্বামীক জয়ন্ত গোস্বামীর হেঙ্গেরাবাড়ির ঘর দুর্নীতি নিবারকে অভিযান চলায় এই অভিযানতেই লাখে লাখে টাকা উদ্ধার করেছে দলটে উল্লেখযোগ্য যে এইগী জয়ন্ত গোস্বামীর বিরুদ্ধে উৎকোচ লওয়ার কথা পূর্বেও উত্থাপন হয়ে আছিল এও কাম দিয়ে কামর বিনিময়ত কমিশন লয় কমিশন খোয়া এইজন অভিযন্তা নিজের বিভাগীয় কাম কাজের বিভিন্নজনের কমিশন লয় আর 10 লাখ টাকা 20 লাখ টাকা বা তাতুক অধিক টাকার যুর কাম আবন্টন দিয়া হয় বিভাগীয়ভাবে সেইবর কামতো উৎকোচ লোবলে নেড়ে আর তেনধরণেই লাখ লাখ কোটি কোটি টাকা ঘটিছিল আর গুয়াহাটীত প্রসাদুপম অট্টালিকা নির্মাণ করেছে উল্লেখযোগ্য যে ঘরের 80 লক্ষাধিক টাকা উদ্ধার করা হয়েছে কিন্তু তার বাহিরেও বিভিন্ন প্রান্তত গোপনে টাকা লুকাই রখার সন্দেহ করা হয়েছে কারণ কোনো অনুশোচনা নাছিল যেতিয়া এর ঘর অভিযান চলিছিল এওঁক যেতিয়া গ্রেপ্তার করা হয়েছিল তেতিয়া আমার সাংবাদিকে কিছু কথা পাতিবলৈ চেষ্টা করেছিল সেই সময় চাত কিন্তু কোনো অনুশোচনা ভোগ করা নাছিল তেওঁ হাঁহি আছিল আর খুব আত্মবিশ্বাসীর দরে তেওঁ আচরণ করেছিল তেওঁ এইটো কথা হয়তো জানে যে জেলত যাওয়ার পাছত টকার বলত এটা সময় তেওঁ জেলের পৰা মুকলিও হয়ে আহিব আর তারপর পুনের সুন্দর জীবন যাপন হয়তো কটাব পাব তেনে ধরনের আশা করা হয়েছে আর আইনি সুরুঙার হয়তো সহায় লম বলে ভাবি আছে আমার সাংবাদিক প্রিয়ব্রত গগৈ আছে লাইভত প্রিয়ব্রত অধিক তথ্য বিচারিছো আপনারপরা এইজন দুর্নীতিগ্রস্ত বিষয়ার ঘর লাখে লাখে টাকা উদ্ধার হল
আৰু তেওঁৰ আন প্ৰান্তত থকা ঘৰতো অভিযান চলিব পাৰে নেকি? কিবা তথ্য পাইছে নেকি আপুনি? হয়, কেনেদৰে এটা বিভাগ মূৰৰ পৰা গেলিব পাৰে হয়তো এটা উৎকৃষ্ট উদাহৰণ এইটো। আৰু ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাই তেওঁলোকৰ অভিযান সমাপ্ত কৰিছে আৰু দুৰ্নীতি নিবাৰক শাখাৰ হাতত ইতিমধ্যে আমি জানিব পৰা মতে প্ৰায় 79,77,500 টকা ইতিমধ্যে জব্দ কৰিছে বুলি জানিব পৰা গৈছে। হেঙেৰাবাৰী কালী মন্দিৰৰ ওচৰত কালী মন্দিৰ পথ যিটো আছে তাৰ সমীপতে তেওঁ এটুকুৰা মাটি ক্ৰয় কৰিছিল প্ৰায় এবছৰ আগতে, আৰু সেই মাটিটুকুৰাতে এটা নৱনিৰ্মিত ঘৰ তেওঁ বনাইছিল, এটা নতুনকৈ ঘৰ বনাইছিল, আৰু সেই ঘৰটোতে অভিযান চলাইছিল দুৰ্নীতি নিবাৰক শাখাই। আৰু দুপৰীয়াৰ পৰা যিহেতু তেওঁ হাতলোতে ধৰা পৰিছিল 20,000 টকা ঘোষ লৈ, আৰু তাৰ পাছতে দুৰ্নীতি নিবাৰক শাখাই অনুসন্ধান চলাইছিল যে ক'ত ক'ত তেওঁৰ ধন থাকিব পাৰে, ক'ত ক'ত তেওঁৰ অন্যান্য সম্পত্তিবোৰ থাকিব পাৰে যি দুই নম্বৰী বা বেআইনীভাৱে তেওঁ ঘটিছে ইতিমধ্যে। আৰু সেই ঘৰটোত তেওঁ দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছিল আৰু তাতে বৃহৎ পৰিমাণৰ ধন ইতিমধ্যে জব্দ কৰা দেখিবলৈ পোৱা গৈছে। প্ৰায় এক বছৰ পূৰ্বে এই তাতে মাটি কিনিছে বুলি জানিব পৰা গৈছিল। আৰু লখিমপুৰ মণ্ডলৰ কাৰ্যবাহী অভিযন্তা হিচাপে কৰ্মৰত আছিল এইজন জয়ন্ত গোস্বামী। আৰু জানিব পৰা মতে ইতিমধ্যে সম্ভাৱনা সম্পূৰ্ণৰূপে প্ৰকট হৈ উঠিছে যে আৰু বহুকেইজন এই বিভাগটোৰ বিষয়া তথা কৰ্মচাৰী হয়তো দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিব পাৰে, যিহেতু এটা গুৰুত্বপূৰ্ণ বিভাগ, অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ বিভাগ, আৰু বিভাগটো যিহেতু বহুখিনি ঠিকাৰ কাম কাজ বা অন্যান্য ধৰণৰ কাম কাজ জড়িত হৈ থাকে। আৰু এই ঠিকাবোৰ দিয়াৰ নামত তেওঁলোকে কাৰ কাৰ পৰা টকা আহৰণ কৰিছিল আৰু কেৱল এওঁৱে যে আছে সেইটো হ'ব নোৱাৰে, আৰু বহুকেইজন এনেধৰণৰ ব্যক্তি থাকিব পাৰে। আৰু গতিকেলৈ সেই তেনেধৰণৰ ব্যক্তি কোন কোন আছে, গোটেইকেইজনক আওতালৈ আনি বা এওঁ পৰৱৰ্তী সময়ত এওঁৰ পৰা কেনেধৰণৰ তথ্য সংগ্ৰহ কৰিব পাৰে আৰু তাৰ ভিত্তিতে হয়তো আৰু বহুকেইজন ব্যক্তি সম্পূৰ্ণ ঘটনাটোৰ লগত জড়িত হৈ পৰিব বাবে বুলি ইতিমধ্যে সম্ভাৱনা প্ৰকট হোৱা দেখিবলৈ পোৱা গৈছে। ধন্যবাদ। গুৱাহাটীত আনসারুল্লাহ বাংলা টিম গ্রেপ্তার হয়েছে। পল্টন বজাৰ ষ্টেচনত গ্রেপ্তার হয়েছে দুই দুর্ধর্ষ উগ্রপন্থী। দুই উগ্রপন্থী বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছেৰে আহিছিল গুৱাহাটীলৈ। অসম আৰক্ষীৰ বিশেষ শাখালৈ নিয়া হৈছে দুয়োকে। এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথিপত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল এওঁলোকে। গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা ৰচিছিল। মুঠতে ভয়ংকৰ পৰিকল্পনা অসমক লৈ এওঁলোকে ৰচনা কৰি আছে। অসমক এটা কৰিডৰ হিচাপে এওঁলোকে প্ৰস্তুত কৰিছে। অসময়েদি তেওঁলোকে অহা যোৱা কৰে, বাংলাদেশ অসম এনেধৰণে অহা যোৱা কৰি থাকে আৰু বিভিন্ন সময়ত বহুত দুষ্কাৰ্যও সংঘটিত কৰি থাকে। অৱশেষত এই দুই দুৰ্ধৰ্ষ উগ্ৰপন্থীক প্ৰয়াত্ত কৰা হৈছে। ডিব্ৰুগড়ত জলবোমা বিস্ফোৰণ। অমৃত আঁচনিৰ বৃহৎ টেংকী ফাটি 50 মিটাৰ ওপৰলৈ উঠিল পানীৰ ফোৱাৰা, ফলত হাহাকাৰময় অৱস্থাৰ সৃষ্টি হয় অঞ্চলটোত। 16,50,000 লিটাৰ বহনক্ষম বৃহৎ টেংকীৰ পৰা পানী ওলাই জলমগ্ন হৈ পৰিল সমগ্ৰ অঞ্চল। উত্তৰ আমোলাপট্টিৰ চৰকাৰী উচ্চতৰ বহুমুখী বালিকা বিদ্যালয়ৰ চৌহদত অমৃত আঁচনিৰ বৃহৎ টেংকীৰ পৰা হঠাৎ পানীৰ পাইপ ফাটি জলমগ্ন হৈ পৰে এই অঞ্চল। বিশ্বনাথত এটা পৰিয়ালক প্ৰাণে মৰাৰ চেষ্টা। গৰু চোৰৰ সন্দেহত পৰিয়ালটোক আক্ৰমণ একাংশ লোকৰ, ঘটনাস্থলীত যোৱা আৰক্ষীৰ বাহনতো আক্ৰমণ উত্তেজিত লোকৰ। হাকুমথা চাহবাগিচাত সংঘটিত মৰেল পুলিচিং কাণ্ড, গৰু চোৰৰ সন্দেহতে ফুলচন্দ তাছা নামৰ এজন লোকক কৰিছিল আক্ৰমণ। ফুলচন্দ তাছাৰ ঘৰত প্ৰৱেশ কৰি মাৰপিট কৰিছিল একাংশ লোকে। ফুলচন্দ তাছাৰ দুই পুত্ৰকো মাৰধৰ কৰে উত্তেজিত লোকসকলে। পৰিয়ালৰ লোকে লগে লগে আৰক্ষীক খবৰ দিছিল। ঘটনাস্থলীত আৰক্ষী CRPFৰ উপস্থিতিত পাছত পৰিস্থিতি নিয়ন্ত্ৰণ হয়। আহতসকলক বিশ্বনাথ চাৰিআলি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়। বিশ্বনাথত উত্তেজনা, এটা পৰিয়ালক প্ৰাণে মৰাৰ চেষ্টা। গৰু চোৰৰ সন্দেহতেই পৰিয়ালটোক আক্ৰমণ কৰিলে একাংশ লোকে। আৰক্ষী গৈছিল ঘটনাস্থলীলৈ আৰু আৰক্ষী যোৱা বাহনতো আক্ৰমণ কৰে। হাকুমথা চাহবাগিচাত সংঘটিত হয় এই মৰেল পুলিচিং কাণ্ড। ফুলচন্দ তাছা নামৰ এজন লোকক আক্ৰমণৰ লক্ষ্য কৰি লয় একাংশই। এই ঘটনা কেন্দ্ৰ কৰি বিশ্বনাথত চৰম উত্তেজনাই বিৰাজ কৰে।
ধুবুৰীত ৰকিবুল হুছেইনৰ জয় হ'ব আৰু তাৰ পিছত সামগ্ৰীৰ উপনিৰ্বাচনত ৰকিবুলৰ পুত্ৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব লাগে বুলি কৈছিল দুগৰাকী বিধায়কে। তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনৰ পুত্ৰ তানছিল হুছেইনে। দলে টিকট দিলে নিৰ্বাচন খেলিবলৈ সাজু বুলি কয় তানছিল হুছেইনে। পিতৃ যাব দিল্লীত, পুত্ৰ যাব দিছপুৰলৈ। লোকসভা নিৰ্বাচনৰ পিছত এই গুণা কথা চলিছে দিছপুৰত। হয়, আমি ৰকিবুল হুছেইন আৰু তেওঁৰ একমাত্ৰ পুত্ৰ তানজিল হুছেইনৰ কথা কৈছো। ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ জয় হ'ব আৰু তাৰ পিছত সামগুৰি উপনিৰ্বাচনত ৰকিবুলৰ পুত্ৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব লাগে বুলি কৈছিল দুগৰাকী বিধায়কক্ৰমে এ কে ৰশ্মিদ আলম আৰু স্বাহন আলী চৰকাৰে। নিশ্চিতভাৱে তাৰ প্ৰাপ্য, তাক যদি দলে বিবেচনা কৰে নিশ্চিতভাৱে মই ভাবোঁ ইয়াত কোনো অপৰাধ নাই। আৰু সি বহুত ডাঙৰ ঘটনা, তানজিলৰ কথা কৈছোঁ মই, নিশ্চিতভাৱে সি জিকি আহিব, তাক কোনেও ৰুধিব নোৱাৰে। যেতিয়া সাংসদ হ'ব, সাংসদৰ প্ৰত্যেক বিধায়ক হ'ব নোৱাৰে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এক্সপিৰিয়েঞ্চ হৈছে তেওঁৰ, গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব, তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত এই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব। News18ত সম্প্ৰচাৰত এই বাতৰি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইন। দলে টিকট দিলে নিৰ্বাচন খেলিবলৈ সাজু বুলিও ক'লে তানজিল হুছেইনে। পাৰ্টীয়ে যি কয়, হাইকমাণ্ডে যি কয়, যদি পাৰ্টীয়ে কয় খেলা চামগুৰি উপ নিৰ্বাচনত খেলিম, তাৰপিছত যদি কয় যে বেলেগক কেণ্ডিডেট বনাম, কেণ্ডিডেট যোনে হওক মই আমাৰ পূৰা 100% ছাপৰ্ট থাকিব। ককাক প্ৰয়াত নুৰুল হুছেইনো মন্ত্ৰী আছিল, বৰ্তমানৰ চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনো আছিল প্ৰাক্তন মন্ত্ৰী। মন্ত্ৰী পৰিয়ালত ডাঙৰ দীঘল হোৱা তানজিলে ঘৰৰ ৰাজনীতিৰ পজিটিভ পৰিৱেশ হোৱা বুলি সদৰি কৰিলে। আমি এটা পজিটিভ এটা পলিটিক্স কৰোঁ, য'ত মানে ৰাইজৰ কথা ভাবোঁ, যে যেতিয়া মই ডেটত দেখা পাইছিলোঁ যেতিয়া মন্ত্ৰী আছিলে, সদায় কেনেকৈ ৰাইজৰ পক্ষে থকা নীতি আনিব পাৰে। আমি কোনো নেগেটিভ পলিটিক্স নকৰোঁ, আমি পজিটিভ একমাত্ৰ আমাৰ ৰাইজৰ কাৰণে, আৰু ৰাইজৰ কাৰণে আৰু ৰাইজৰ স্বাৰ্থৰ কাৰণে আমি পলিটিক্সটো কৰোঁ, সেইটোৱে আমি ঘৰত শিকিছোঁ। চামগুৰি সমষ্টিৰ জনসাধাৰণৰ নিজৰ পৰিয়ালৰ দৰে বুলি ক'লে ৰকিবুল হুছেইনৰ পুত্ৰ। চাওক, চামগুৰি আমাৰ ঘৰ, সেইটো আমাৰ কোনো ইলেকশ্যন খেলিব গৈছোঁ বা ইলেকশ্যন খেলিম, জিকিম, হাৰিম, আহি যাম, তাত আমি ঘৰ হয়। আমাৰ প্ৰত্যেকজন আমাৰ যোনবিলাক আমাৰ চামগুৰিৰ ভোটদাতা ৰাইজ, আমাৰ এজনৰ পৰিয়াল হয়। তে তাত নিৰ্বাচন যিয়ে হওক, আমাৰ পক্ষে থাকিব, কংগ্ৰেছৰ পক্ষে থাকিব। লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱা নাই যদিও ধুবুৰীত ৰকিবুল হুছেইনৰ জয় নিশ্চিত বুলি ধৰি লৈছে কংগ্ৰেছে। সেয়েহে চামগুৰিৰ সম্ভাৱ্য উপ নিৰ্বাচনত নাম ওলাইছে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনৰ। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।